ভৰ্তি মানুহ তাৰমানে সেইকাৰণে এখন গাড়ী এটা তো বোলো তাকে বেটছমেন সেইকাৰণে মোৰ থাকিলোঁ বিৰাট আৰু পইচাটো কিন্তু মানে 2 বছৰ মানে সিটো নাই মোৰো নাই আকৌ নাই এই গোটেই কিমান হৈ গ'লে তকৰিবান 18,900 টকা হৈছিল মানে 19,000 হৈছিল হলি এতিয়া সি মোক কৈছে যে গাড়ী মই তোমাৰ ঘৰত মাৰিবলৈ মাৰিব পাৰোঁ মই ইমান হেৰি কৰা ঘৰত গাড়ীটো যাব দাদাগিৰি কৰা মানুহ আছে মাৰা মানুহ আছে মাতি লৈ গ'ল জেগাটো ডাঙৰ কথা নহয় কিন্তু মোৰ এটা ৰেচপেক্ট কৰিব না আৰু মই দিব টকাটো দিলোঁ দা মানে খানা চাব নকৰে মঞ্চ মাৰিবতো বহিও মই আহিছিলোঁ তাৰ বুলি বেয়া পিছত তাৰমানে ঘেৰি তাৰমানে হৈ পইচাটো দিবলৈ কৰি হা আৰু মই পইচাটো তোমাকে ধৰিব পিছত তাৰাটো যেতিয়া আহিব আমিতো দেখাওঁ কি কি হয় फोन नंबर तुम मैसेज कर दिया है व्हाट्सएप नंबर है ना अच्छा तो फोन नहीं बाबा और हमने मैं नंबर लोन में तुम्हें ओडियो कैसा करोगा Sawi ada di macam mana juga aku rasa itu nak tak masalah je. Jadi tu no, ya, amat kompani lagi juga. Macam
Thank you.